চাপানলাৰ জ্যোতিকা বৰাভূঞাৰ ঘৰলৈ আহিছিলোঁ। চাপানলাৰ জ্যোতিকা বৰাভূঞাৰ ঘৰলৈ আহিছিলোঁ। আহিয়ে তেওঁৰ হাতৰ কাম কাজ দেখিলোঁ। আচলতে কলাসুলভ মনটোৰ পৰিচয় ল'লোঁ আৰু অতি কম সময়ৰ ভিতৰতে কিদৰে আচলতে পেলনীয়া সামগ্ৰীৰো ঘৰখন সজাব পাৰি তাৰ আচলতে আভাস ল'লোঁ, উমানো পালোঁ। আৰু ইতিমধ্যে তেওঁ এটা ইউটিউব চেনেল কৰি তুলিছে, JYOTIKAMIXYT। আৰু আপোনালোকে এবাৰ ছাবস্ক্ৰাইব কৰিব, চাব আচলতে কিমান কম সময়ত আপোনালোকে পেলনীয়া সামগ্ৰীৰে ঘৰখন সজাব পাৰে বা সেই পেলনীয়া সামগ্ৰীবোৰ আচলতে আমাৰ উপযোগী বা দৰকাৰীবোৰৰ কামৰণি হৈছে যে সন্তানটিক কেতিয়া মোবাইলটোৰ পৰা আঁতৰাই ৰাখোঁ। এই চেনেলটো ছাবস্ক্ৰাইব কৰি তাত আচলতে কম সময়তে কিদৰে পেলনীয়া সামগ্ৰীৰে ভাল সামগ্ৰী তৈয়াৰ কৰিব পাৰে তাৰ আভাস দিছে জ্যোতিকা বৰাভূঞাই। এবাৰ চাবচোন আৰু যদি ভাল পায় এষাৰ কথা লিখিবলৈ কিন্তু নাপাহৰিব। হয় ফ্ৰেণ্ডছ, এয়া সকলোৱে চিনি পোৱা Dy365ৰ স্নিগ্ধা বা আৰু মৰমৰ স্নিগ্ধা বা যোৱা বছৰ আমাৰ ঘৰলৈ আহিছিল আৰু মোৰ বিষয়ে এনেদৰে কৈছিল আৰু সঁচাকৈ সেই দিনটো মনত পৰে। নমস্কাৰ বন্ধু বান্ধৱীসকল, JYOTIKAMIXYTৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, এয়া মই আৰু মোৰ মিষ্টাৰ স্নিগ্ধা বাৰ লগত তেওঁৰো সাক্ষাৎ লৈছিল। তেওঁ যিহেতু বাৰীত কিবা কিবি ৰুই থাকে। এইখিনিতে জনাই থওঁ, আমাৰ এয়া নগৰ সাংবাদিক, এয়া হৈছে দুলেন বৰা, শ্ৰদ্ধাৰ তথা মৰমৰ ভাইটি। তেখেতে মোৰ কথা Dy365ত জনাইছিল, মানে স্নিগ্ধা বাক জনাইছিল আৰু তেওঁলোকে তেওঁৰ পৰাই সকলোখিনি গম পাই আমাৰ ঘৰলৈ আহি মোৰ সাক্ষাৎ লৈছিল। এইখিনিতে মই ধন্যবাদ জনাবলৈ তেওঁক থাকি গৈছিল। বহুদিনৰ ভিডিঅ'টো দিলোঁ যদিও তেতিয়া থাকি গৈছিল। এতিয়া মই পুনৰ আকৌ এবাৰ ধন্যবাদ জনাইছোঁ ইমান ধুনীয়াকৈ মোৰ কথা কোৱাৰ কাৰণে। তেওঁলোকে আহি মোৰ ইয়াতে সাক্ষাৎ কৰিছিলহি আৰু সঁচাকৈ সেই দিনটো মনত পৰিছিল। আৰু বা আহিছিল, আহি পেলাই মই কৰা কামসমূহ চাইছিল আৰু মই কি ধৰণে ছবিৰ জগতত সোমাই পৰিছিলোঁ বা আমাৰ ঘৰৰ বাৰীখন বিভিন্ন ধৰণৰ কাম কাজসমূহ চাই মোৰ আধা ঘণ্টাৰ প্ৰগ্ৰেম এটা তেওঁলোকে টিভিত সম্প্ৰচাৰ কৰিছিল। আৰু সেই প্ৰগ্ৰেমটো মই দিয়া নাই, অৱশ্যে অকণমান আভাস দিছোঁ আৰু লগতে স্মৃতি ৰোমন্থন কৰিছোঁ। সঁচাকৈ সাংবাদিক আহিছিল। এইজন সাংবাদিক হৈছে অভিজিত দা আৰু তেখেতো ধুনীয়া অভিনয়ো কৰে সাংবাদিকতাৰ লগতে। তেখেতো আহিছিল সেইদিনাখন। সকলোৰে সাক্ষাৎ ল'বলৈ মোৰ নহ'লে, তথাপি মই আজি আকৌ স্মৃতি ৰোমন্থন কৰিছোঁ। বলকচোন মই কৰা আৰ্ট এণ্ড ক্ৰাফ্টসমূহ আপোনালোকে এবাৰ আকৌ চাওক। কাষৰতে আহি ৰলেহি মই চমকো, পৰশৰ ৰুমতে কি জানো মায়াখনা, উকাৰাতিতে ফুলে কেতেকী মই চমকো, দুবাহু প্ৰসাৰিলে সৃষ্টিৰ আকুল হেঁপাহ নামে, উৰি যায় মন বলাকা তোমাৰে সপোনকে, তুমি প্ৰাণৰ বৰষা সেউজী মাটিৰে সুবাসনা, হিয়াৰে বসুন্ধৰা তোমাতে মতলীয়া, তুমি দিলা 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 ঠিকনা,
আচলখনে মাতে আউশীত জোনাককে মই চমকো এটা ঘৰলৈ বুলি এইখিনি কৈ থওঁ ছপামানৰ এটা বিশেষ ঘৰ এতিয়া সকলোৰে চৰ্চাৰ কেন্দ্ৰ হৈ পৰিছে সেই ঘৰখনত থকা সেই দম্পতীয়ে তেওঁলোকৰ কাম কাজে সকলোকে আকৰ্ষণ কৰে কিয় সেই ঘৰখন বিশেষভাৱে এই লকডাউনৰ সময়ছোৱাত চৰ্চিত হৈছে কিয় সেই দম্পতীৰ কাম কাজক লৈ সকলোৱে চৰ্চা কৰে সেই বিষয়টো জানিবলৈ বা তেওঁলোকৰ কাম কাজ পোহৰলৈ আনিবলৈ আৰু সেই কাম কাজে আপোনালোকক দেখুৱাব উদ্দেশ্যে আজি আমি আহিছোঁ জানো মায়াখনা উকাৰাতিতে ফুলে কেতেকী মই চমকো দুবাহু প্ৰসাৰিলে সৃষ্টিৰ আকুল হেঁপাহ নামে উৰি যায় মন ফ্ৰেণ্ডছ এতিয়া আমাৰ বাৰীত থকা ফুল ফল মূল গছ গছনিসমূহ এবাৰ চাওঁগৈ আহকচোন বৰষা সেউজী মাটিৰে সুবাসনা হিয়াৰে বসুন্ধৰা তোমাতে মতলীয়া তুমি দিলা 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 ঠিকনা অ জিয়া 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 বাসনা মোৰ হেঙুলীয়া মনে তোমাতে But I can't
সেমেকা আচলখনে মাতে আউসীত জোনাককে মই চমকো উশাহৰে গহনত তোমাৰে ছবিতে আবিৰ খানো প্ৰাণতে তুমি অংকিতা দুচকু তোমাক আঁকো উশাহৰে গহনত এতিয়া ফ্ৰেণ্ডছ কওকচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো মোৰ আহিব লগা ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে তেনেহ'লে ফ্ৰেণ্ডছ আজিলৈ আহোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ